গাইজ এইফালে চাওক আমাৰ ঘৰত ডালিম লাগিছে বাৰান্দা ফালেও গুচি আহিছে ইমানেই ডালিম লাগিছে পকিবলৈ হৈছে আৰু দহচীয়া হৈ আছে আৰু এইফালে এয়া এইটো এয়া একদম বহুত চাপৰ একদম তললৈকে হাউলি হাউলি লাগিছে এইফালে এইটো পোকে ধৰিব বুলি মাজানে পলিথিন বান্ধি দিছে এইফালে এইটো পোকে ধৰিব বুলি পলিথিন বান্ধি দিছে এইফালে এইখিনি এইফালে ডালিম এয়াকে ফাটি যায় ন সেইটো হৈ যায় মানে খাবলৈ হৈ যায় এইটো মানে পকি পেলাই ফাটি গ'লগৈ একদম পুৰা এইটো হৈ গ'ল খাবলৈ কাৰণে এতিয়া এইটোক আৰু খোৱাই কথা আৰু দেই ৰাইজ কি কি লাগিছে আপোনালোকক দেখাম বলক যিমান চাপৰ পৰা এইজোপা গছ আৰু ইয়াৰ পৰা কঁঠাল লাগিছে দেখিছে নাই কিছুমান কঁঠাল খাইছে কিন্তু কিছুমান এতিয়া হোৱা নাই আমাৰ ঘৰৰ কঁঠালটো মানে এনেকৈ হোৱা নাই আৰু এইফালে চাওক এই কঁঠালজোপা চাইডতে এয়া জামুক গছ এইজোপা নাৰিকল গছ আৰু মানে বতাহ ধুমুহাত বহুত জামুক সৰিও গ'ল মানে বহুত লাগিছিলে ইমান ডাঙৰ বতাহ ধুমুহা আহিলে বতাহ ধুমুহাত গোটেইবোৰ সৰি গ'লগৈ এতিয়া আছে আৰু অলপ চলপ এইজোপাও ডালিম গছ এইবোৰ ইয়াৰ ডালিমখিনি খালি সৰু সৰু হৈ আছে এমাহমানটো লাগিবই প্ৰায় কথা নাই আৰু এয়া একদম হাতেৰে ছিঙিব পৰাকৈ এইফালে এয়া হাতেৰে ছিঙিব পৰাকৈ এইবোৰ জামুক লাগিছে আমাৰ জামুকজোপা যে খাবলৈ ইমানেই মিঠা বহুত টেষ্টি আমাৰ বাৰী ডালিম কাণৰ হেৰিখিনি নিচিনা নহয় গুটিখিনি নিচিনা একদম ৰঙা ৰঙা এইটো বেবী পিংক কালাৰৰ থাকে পকিলে এনেকুৱা হৈ যায় খাবলৈ মিঠা আকৌ কালাৰ গুটিটো এনেকুৱা হ'ব পাৰে কিন্তু খাবলৈ বিৰাট মিঠা হয় গাইজ চক এয়া মাটিতে আম লাগিছে আৰু এই গছজোপা প্ৰথম লাগিছে আৰু এটা আমেই লাগিছে আকৌ দেই এইজোপা হৈছে গছজোপা গোটেই গছজোপাত লাগিবলৈ জেগা নেপালে আহি লৈ পেলাই মাটিত এটা আহি লাগিছে দেই ইমান ধুনীয়াকৈ ফুলি থাকে ন পাছফাললৈ আহি দেখিয়ে ভাল লাগে আৰু আমাৰ পাছফালৰ এইটো পৰিৱেশ মানে ইমান ধুনীয়াকৈ বতাহ মাৰি থাকে নহয় গৰম দিনত থাকি বিৰাট ভাল লাগে